তো হেল্ল' গাইজ, গুড মৰ্ণিং। মই ৰুহুল, আপোনালোকে চাই আছে ৰুহুল ব্লগছ। তো আজি মানে কথাটো কি হ'ল, বাইকখন ইঞ্জিন চিজ হোৱাৰ পিছত মানে 1000 কিলোমিটাৰ মোবাইলটো চেঞ্জ কৰিব কৈছিলে। তো মোৰ আজি 917 কিলোমিটাৰ হৈছে। তো কালি মানে গুৱাহাটী যামগৈ। তো এইখন আজি বোলো ইঞ্জিন অইলটো চেঞ্জে কৰি আনো। চ' গাইজ, মই এতিয়া পাই গ'লোহি বাইপাছ। ইয়াৰ পৰা ছাৰ্ভিচ চেণ্টাৰ আৰু কিমান হ'ব, 4-5 কিলোমিটাৰমান হ'ব। মই একদম ওজনৰ পাছত এনেই ঘূৰি যাম মানে, এনেই বাইকখন অকণ চলক বুলিহে কিলোমিটাৰটো 3-4 কিলোমিটাৰ বাহক বুলি মানে এক পাক ঘূৰি গৈছোঁ। গাইজ মানে বাইকৰ ফাৰ্ষ্ট চাৰ্ভিচিং দিব লাগিছোঁ আজি। তো গাইজ, এইটো ৰাস্তাতে অকণ বাইক চলাই ভাল লাগে, কিন্তু সেইদিনাখন ভালকৈ চলাবও পৰা নাছিলোঁ মানে, কাৰণ 67 দিব যাব পৰা নাই। আজি অলপ উঠাই চাওঁ। চ' গাইজ, মই মামাৰ ঘৰৰ পৰা আহি গ'লোঁ ভাত চাত খাই বিন্দাছ। এতিয়া গৈ আছোঁ ঘৰ। তো হেল্ল' গাইজ, গুড মৰ্ণিং। মই ৰুহুল, আপোনালোকে চাই আছে ৰুহুল ব্লগছ। তো আজি মানে কথাটো কি হ'ল, বাইকখন ইঞ্জিন চিজ হোৱাৰ পিছত মানে 1000 কিলোমিটাৰ মোবাইলটো চেঞ্জ কৰিব কৈছিলে। তো মোৰ আজি 917 কিলোমিটাৰ হৈছে। তো কালি মানে গুৱাহাটী যামগৈ। তো এইখন আজি বোলো ইঞ্জিন অইলটো চেঞ্জে কৰি আনো। তো গাইজ, এতিয়া মই গৈছোঁ KTM ৱৰ্কশ্বপ যোৰহাট। তো তাত মানে ইঞ্জিন অইলটো চেঞ্জ কৰিম আৰু কাইলৈ মই যাম গুৱাহাটী। বহুত দিনৰ মূৰত মানে বাইক লৈ গুৱাহাটী যাম কাইলৈ। 6 মান্থছ পিছত গুৱাহাটী গৈ আছোঁ বাইক লৈ। তো গাইজ, আই এম হিয়াৰ ইন চেনিজান। এতিয়া মই চেনিজান পাইছোঁহি। তো মই বাইপাছ এনেই মানে কিলোমিটাৰত বহাই পেলাই ছাৰ্ভিচ চেণ্টাৰত যাম মানে। 1000 কৈছে, অলপ মানে 1000 ওখ কৰিছোঁ আৰু 935 মান হ'বগৈ চাগে, মে বি। তো সেইটো কথা মানে। চ' গাইজ, মই এতিয়া পাই গ'লোহি বাইপাছ। ইয়াৰ পৰা ছাৰ্ভিচ চেণ্টাৰ আৰু কিমান হ'ব, 4-5 কিলোমিটাৰমান হ'ব। মই একদম ওজনৰ পাছত এনেই ঘূৰি যাম মানে, এনেই বাইকখন অকণ চলক বুলিহে কিলোমিটাৰটো 3-4 কিলোমিটাৰ বাহক বুলি মানে এক পাক ঘূৰি গৈছোঁ এনেই মানে। কাইলৈ গুৱাহাটী যামগৈ আৰু আপোনাৰ একেবাৰে বহাগ বিহুতে আহিম আৰু মিছ কৰিম 3 মাহ যোৰহাটখন। আৰু মই বেছি দিন নাই, 6 মাহ মানে গুৱাহাটীত আছোঁ। তাৰপাছততো কোৰ্চ কমপ্লিট হৈ যাব MCA। তাৰপিছত ঘৰলৈ গুচি আহিম আৰু মানে ক'ত জব পাওঁ চাব লাগিব, জব বিচাৰিব লাগিব। उसके बाद ही तो लाइफ का असली खेल शुरू होगा ना भाई। तो गाइज, মই এতিয়া পাইছোঁ বাইপাছৰ হোটেল অৰ্বিটৰ ওচৰত। এতিয়া অজনৰ বাইপাছ পামেই। অজনৰ বাইপাছ সোমাই মানে লেফ্ট টাৰ্ণ লৈ টাউনত সোমাই অলপ দূৰ গৈ মানে KTM ৱৰ্কশ্বপটো পামেইগৈ। এতিয়া পাইছোঁহি KTM ৱৰ্কশ্বপ যোৰহাট। তো এতিয়া ৱৰ্কশ্বপত সোমাই দিওঁগৈ বিন্দাছ। তাৰপিছত আৰু বাইকৰ কি প্ৰব্লেম আছে, কি আছে নাই, চব চেক আপ হ'ব। বনাব লাগিবই ন। কি হ'ল তোমাৰ, কি হৈছে প্ৰব্লেম, কি হৈছে? গ'ল কি গ'ল নেকি? A few moments later. গাইজ মানে বাইকৰ ফাৰ্ষ্ট চাৰ্ভিচিং দিব লাগিছোঁ আজি। তো মোবিল ফিল্টাৰ চেঞ্জ হৈ গ'ল, এতিয়া ইঞ্জিন অইল সোমাব। আৰু মানে আপোনাৰ এই কভাৰ এখন মানে অলপ লেতেৰা হৈ আছিলে, মোবিলটো নেদেখি ভালকৈ। তো সেইটো চাফা কৰিব এতিয়া। চব বিন্দাছৰ চাৰ্ভিচিং দি গৈ থাকিম। কাইলৈ গৈ আছোঁ গুৱাহাটী। চ' গাইজ, ফাৰ্ষ্ট চাৰ্ভিচিং ডান। ওলাই দিলোঁ মানে, বাইকখন ধুবলৈ দিছোঁ। ৱাশ্বিঙৰ পৰা আহিছে এতিয়া বৰ্তমান। এতিয়া মই গৈ আছোঁ চাৰিঙীয়া মামাহঁতৰ ঘৰত। তাত গৈ বিন্দাছকৈ ভাতটো খাম। ভাতটো খাই পিনি আৰু ঘৰ যাম। ঘৰ গৈ মানে কাইলৈ আৰু গুৱাহাটী মোৱা হৈ যাম আৰু। তো মোৰ বিল হ'ল আপোনাৰ 2202 টকা। আপোনাৰ মই ইঞ্জিন অইলটো চেঞ্জ কৰিলোঁ, অইল ফিল্টাৰ আৰু আপোনাৰ গেছকেটটো মানে মোৰ মোবিল চোৱা মানে হেৰিটো পূৰা লেতেৰা হৈ আছিলে, গ্লাছখন সেইখন চাফা কৰি দিলে। তো গেছকেটটো নতুন লগাব লাগিবই মানে 80 ৰুপিজ। আৰু লেবাৰ চাৰ্জ লৈছে 450 মান। তো 2203 টকা হ'ল, 2202 টকা। তো বাইকখন অকণ ফ্ৰী লাগিছে এতিয়া চলাবলৈ মানে। আৰু এতিয়া ডাবুল থ'ব পাৰিম মানে, 1000 হৈ গ'ল, এতিয়া ডাবুল থ'ব পাৰিম। প্লাছ আপোনাৰ 100 মানত যাব পাৰিম, 110, 120 মানত, সেইটো কথা। তো গাইজ, এইটো ৰাস্তাতে অকণ বাইক চলাই ভাল লাগে, কিন্তু সেইদিনাখন ভালকৈ চলাবও পৰা নাছিলোঁ মানে, কাৰণ 67 দিব যাব পৰা নাই। আজি অলপ উঠাই চাওঁ। আজি অকণ উঠাই চাওঁ মানে আপোনাৰ 80 মানলৈকে যাওঁ।
কি হয় কেছটো 74 বহুত দিন মত ফালিছোঁ বাইকখন अभी तो थोड़ा अच्छा लग रहा है बाबू इमान दिन लाहे चलाई आसला जे অকণ ভাল লাগিছে আৰু A few minutes later. তো গাইজ মই মামাৰ ঘৰৰ পৰা আহি গ'লোঁ ভাত চাত খাই বিন্দাছ এতিয়া গৈ আছোঁ ঘৰ তো সেয়া আৰু অকণ ফালি চাই আছোঁ মানে আৰু আগত ফালিম ৰ'ব এইখিনি মানে ড্ৰাইভাৰ দুজন আছে তো ফালিব নোৱাৰোঁ ৰ'বা ফালি চাম এবাৰ ষ্টাৰ্ট কৰোঁ ফলাটো বহুত দিন মানে বাইকখন ফালিছোঁ ন ভাল লাগিছে মানে গুৱাহাটী যোৱাৰ আগত মানে 1000 কিলোমিটাৰ মই ফাৰ্ষ্ট ছাৰ্ভিচিং দিলোঁ 1000 কৈছিলে এতিয়া 935 নে কিমানত দিছিলোঁ ছাৰ্ভিচিং এতিয়া 951 হৈছে তো সোনকালে দিলোঁ কাৰণে মানে বিন্দাছ এতিয়া ফালিব চালিব পাৰিম ডাবলো থ'ব পাৰিম এতিয়া মানে এতিয়া ডাবল উঠালোঁ অথনিব ডাবল থ'ব পাৰিম ফাৰ্ষ্ট ছাৰ্ভিচিং হ'ল ন সেইকাৰণে জিন্সৰ জেকেটটো পিন্ধিলোঁ এনেকুৱা ঠাণ্ডা লাগিছে কিন্তু কম জেকেট চেকেট পিন্ধি নাহিলোঁ মানে সেইকাৰণে মই সোনকালে ঘৰ যোৱা ঠাণ্ডা মাৰি আছোঁ বেয়া ঠাণ্ডা লাগিছে অতিপাত মানে তো ফাইনেলি গাইজ মোৰ ঘৰ পাবলৈ হৈছেই আৰু আজি মানে বাইকখন ছাৰ্ভিচিং দিওঁতে মোৰ 2200 গ'ল মানে অইল ইঞ্জিন অইল ফিল্টাৰ আৰু আপোনাৰ অইলৰ গেছকেটটো লগালোঁ মানে মবিল মানে অইল যোনফালে চাই ইঞ্জিন অইল যোনফালে চাই গ্লাছখন লেতেৰা আছিলে চাফা কৰি দিলে আৰু সেইখন চাফা কৰিলে মানে আপোনাৰ গেছকেটটো লগাব লাগে তো 3টা এক্সেছৰি লেবাৰ চেবাৰ চব মিলাই 2200 হ'ল তো এতিয়া বাইকখন মানে কাইলৈ গুৱাহাটী যাম মই এইটো ব্লগৰ ধুনীয়া ব্লগ বনিব কাইলৈ বহুত দিনৰ মূৰত ইমান লং ৰাইডৰ ব্লগ বনাম তো কাইলৈ ব্লগটো ধুনীয়া পাব আপোনালোকে চাই পিনি বহুত দিনৰ মূৰত মই বাইক লৈ গুৱাহাটী যাম 6 মাহৰ মূৰত তো সেইকাৰণে আজি মানে বাইকখন ধুনীয়াকৈ ছাৰ্ভিচিংটো দি দিলোঁ কাইলৈ বিন্দাছতে গৈ থাকিম আৰু মোৰ বাইকত 1000 কিলোমিটাৰ নোহোৱালৈকে মানে 60-70 যাব মনা কৰিছিলে আৰু ডাবল থ'ব মনা কৰিছিলে যিহেতু ফাৰ্ষ্ট ছাৰ্ভিচিং দি দিলোঁ 930 দিছোঁ 1000 আছে 930 আগতে দিলে এনেও ভালেই এতিয়া কিমান 968 হৈছে তো মানে এতিয়া ডাবল থ'ব পাৰিম আৰু 80+ যাব পাৰিম 110 মানলৈকে যাম আৰু কাইলৈ যাওঁতে তাৰ ওপৰত নুঠাওঁ মানে যদি 4-5 কিলোমিটাৰ চলিব তাৰপাছতে ফুল পটেঞ্চিয়েলত চলাম গতিকে মানে কাইলৈ 110 তাতকৈ নাযাওঁ মানে তো সেইটোৱে কথা তো আজি ব্লগটো ইমানতে এণ্ড কৰিছোঁ যদি ভিডিঅ'টো চাই ভাল পালে লাইক কমেণ্ট আৰু শ্বেয়াৰ কৰিব আৰু অতি সোনকালে মোৰ 2K ছাবস্ক্ৰাইব কমপ্লিট কৰি দিয়ক লাভ ইউ অল গাইজ জয় অসম